নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইলক্য ব্লগছলৈ আপোনালোকৰ আগত আজি এটা নতুন ভিডিঅ' আগবঢ়াই দিছো আশা কৰোঁ সকলোৱে চাই ভাল পাব ভিডিঅ'টো চাই ভাল পালে লাইক কমেন্ট সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম KarngSuri Waterfalls জোৱাই KarngSuri Waterfall is situated in the Jaintia Hills. As KarngSuri is almost 90 kilometers away from Shillong and it takes close to 2-3 hours to reach by road, well connected by highways. Both public and private transfers are easily available. It is one of the most popular and one of the top 5 waterfall in Northeast India. বন্ধুসকল চাই থাকক ভিডিঅ'টো শেষলৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম KarngSuri Waterfallsৰ সকলো ভাল ভাল দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাওক বন্ধুসকল ভিডিঅ'টো চাই ভাল পালে শেষত কেনেকুৱা পালে জনাবলৈ নাপাহৰিব প্লিজ চেনেলটো এতিয়ালৈ যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব বন্ধুসকল চাই থাকক KarngSuri Waterfalls